ধন্যবাদ রাজু বৰুৱা। পৰৱৰ্তী খবৰ, হজাইত কংগ্ৰেছ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰ কংগ্ৰেছ দল ত্যাগৰ পিছতে সিদ্ধান্তৰ পিছতে এতিয়া সমষ্টিটোত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদৰ জোৱাৰ। সমষ্টিটোৱে এতিয়া প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভ অৰ্ধেন দুদুৱাৰ। সমষ্টিটোত দেৱব্ৰত চৌহাক প্ৰাৰ্থিত্ব দিয়াক লৈ ক্ষোভ। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰ পত্ৰ প্ৰেৰণ। পুনৰবাৰ জনাইছো এক ব্ৰেকিং নিউজ। হজাইত কংগ্ৰেছ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰ কংগ্ৰেছ দল ত্যাগৰ সদ সিদ্ধান্ত। সমষ্টিটোত প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভ অৰ্ধেন দুদুৱাৰ। সমষ্টিটোত দেৱব্ৰত চৌহাক প্ৰাৰ্থিত্ব দিয়াক লৈ ক্ষোভ। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰ পত্ৰ প্ৰেৰণ। আমি পুনৰবাৰ জনাইছো হোজাইত কংগ্ৰেছ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত এতিয়া তুমুল পৰ্যায় পাইছেগৈ। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰ কংগ্ৰেছ দল ত্যাগৰ সিদ্ধান্ত। সমষ্টিটোত প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভ অৰ্ধেন দুদুৱাৰ। সমষ্টিটোত দেৱব্ৰত চৌহাক প্ৰাৰ্থিত্ব দিয়াক লৈ ক্ষোভ। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰ পত্ৰ প্ৰেৰণ। আমি পুনৰবাৰ জনাইছো এক ডাঙৰ খবৰ, ক্ষোভৰ উদগীৰণ হৈছে এতিয়া হোজাইত কংগ্ৰেছ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে দেখা দিছে। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰ কংগ্ৰেছ দল ত্যাগৰ সিদ্ধান্ত। সমষ্টিটোত প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভ অৰ্ধেন দুদুৱাৰ। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰ পত্ৰ প্ৰেৰণ। আমি জনাইছো সংঘাতৰ ওপৰত সংঘাত। প্ৰতিটো দলত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে তুমুল সংঘৰ্ষ, তুমুল সংঘাত। কোনোৱে যদি দল ত্যাগ কৰিছে, কোনোৱে টিকট নোপোৱাৰ পিছত দল সলাইছে। এতিয়া হোজাইতো কংগ্ৰেছ প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে জনাইছো আপোনালোকক কংগ্ৰেছৰ টিকট নোপোৱাৰ পিছতে সংঘাত সৃষ্টি হৈছে। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰে দল ত্যাগৰ সিদ্ধান্ত লৈছে। সমষ্টিটোত প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভ অৰ্ধেন দুদুৱাৰ। সমষ্টিটোত দেৱব্ৰত চৌহাক প্ৰাৰ্থিত্ব দিছে কংগ্ৰেছে। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰে পত্ৰ প্ৰেৰণ কৰিব। আৰু এতিয়া এইদৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মনোনয়নৰ সময়ত এটাৰ পিছত আনটোকৈ ঘটনা পৰিঘটনাই নতুন মূৰ লোৱা দেখিবলৈ পোৱা গৈছে হোজাইত। এতিয়া কংগ্ৰেছৰ দলতো দেখিবলৈ পোৱা গৈছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰ কংগ্ৰেছ দল ত্যাগৰ সিদ্ধান্ত। সমষ্টিটোত প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভ অৰ্ধেন দুদুৱাৰ। সমষ্টিটোত দেৱব্ৰত চৌহাক প্ৰাৰ্থিত্ব দিয়াক লৈ ক্ষোভ। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰ পত্ৰ প্ৰেৰণ। এটাৰ পাছত আনটো ঘটনা, এটাৰ পাছত আনটো পৰিঘটনা। এইবাৰ হোজাইত পুনৰবাৰ বিজেপিৰ পাছত বিজেপিৰ শিলাদিত্যই নতুন দল নিৰ্দলীয় ৰূপত খেলিব বুলি হুংকাৰ প্ৰদান কৰিছে। একলা চলো নীতি গ্ৰহণ কৰিব বিচাৰিছে। কিন্তু হোজাইত এবাৰ কংগ্ৰেছতো দেখিবলৈ পোৱা গৈছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন দুদুৱাৰ কংগ্ৰেছ দল ত্যাগৰ সিদ্ধান্ত। এ পি চি চিৰ সভাপতি ৰিপুণ বৰালৈ অৰ্ধেন দুদুৱাৰে পত্ৰ প্ৰেৰণ কৰিব।